Namaskar, my Mintu Reka. Aru ei muhurtot loi hisu rajyabasilor kebatao guruttopurno khobor. Aru ei khobor kita egoraki okhomor nagori hisape apuni jonatu aru suatu ottyanto daitto. Ei 5 minitor news kita sampurno koi sai dekibo. Jodi enekua news apuni nitu bisare tede ei channel tu subscribe koriboloi napahuribo. Tente loi hisu ajir prothom tu khobor. Warwazir prothom tu loi hisu big breaking news. Kailoi apuni petrol pumpot gole আপুনি না পাব পারে পেট্রোল আৰু ডিজেল কিন্তু কিয় ইয়াৰ কাৰণটো কি মই জনা আছো এটা এটা কৈ এই বাতৰিটো সম্পূৰ্ণ কৈ মন কৰিব এই মুহূৰ্তত জনা আছো বিগ ব্ৰেকিং নিউজ কাইলৈ ৰাজ্যত না পাব পারে পেট্রোল আৰু ডিজেল ব্যাপক হাৰত পেট্রোল ডিজেলৰ নাটনি হোৱাৰ সংকা ডিপোসমূহত ব্যাপক প্ৰতিবাদ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ডিপোসমূহত Dipo homohe, kailoi kroy nokore, petrol aru diesel. Bibhinno dabir utthapon kori, protibadi karjo hoise petroleum dealers associationor. Aru ipine mon koribologiya je, dealer homohor commission biddhi korake dhori kebatao dabi dealers associationor. Aru ipine batoritu punorbar mon koribo je, dirghodin dhori jonai oha dealers associationor dabir proti gurutto nidiyar obhijog. Aru tar babe কাইলৈ ৰাজ্যত আপুনি না পাব পাৰে পেট্ৰল আৰু ডিজেল আৰু এই মুহূৰ্তত লৈহিছো পুনৰ এটা বিগ ব্ৰেকিং নিউজ জিটু নিউজ অসমৰ প্ৰতিজন ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজনীয় কিয়নো আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ৰাজ্যবাসীলৈ 20টা কৈ বৃহৎ ঘোষণা মন্তব্য কৰে জিকিটা মন্তব্য আপুনি মই জনাটো অত্যন্ত প্ৰয়োজনীয় মই জনাইছো এটা এটা কৈ এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰি যাব এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি কেবাটাও বৃহৎ ঘোষণা মন্তব্য কৰিছে অৰুণোদয় আসনিক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এইবাৰৰ পৰা 22 লাখ মহিলাই লাভ কৰিব প্ৰতি মাহে 1250 টকা কৈ বিদ্যুতৰ বিল পৰিশোধ কৰাৰ বাবে অতিৰিক্ত 250 টকা দিব ৰাজ্য চৰকাৰে আৰু ইয়াৰ লগতে অসমত নতুনকৈ 7 লাখ পৰিয়ালক দিয়া হ'ব অৰুণোদয় আঁচনি আৰু ইপিনে এই বুলিও মন্তব্য কৰিছে যে চৰকাৰে অসমৰ কৃষকসকলৰ পৰা ধান কিনা আৰম্ভ কৰিছে আৰু ইপিনে মন কৰিবলগীয়া যে প্ৰতি কুইণ্টল ধানত 2000 টকা কৈ দিয়া হৈছে কৃষকক আৰু এই বুলিও কৈছে যে পূৰ্বতে 1200 টকাতে বিক্ৰী কৰিবলগীয়া হৈছিল ধান আৰু এতিয়া 2000 টকাত ক্ৰয় কৰিছে চৰকাৰে ধান উৎপাদনত গুরুত্ব দিয়ার আহ্বান মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ আৰু ইপিনে ধান ক্ৰয় কৰাৰ দুদিনতে কৃষকে বেংকত পাই 2000 টকা আৰু লগতে জনায়েছে যে ডিসেম্বৰ মাহত 10 লাখ মেট্রিক টন পৰ্যন্ত ধান ক্ৰয় কৰিব চৰকাৰে আৰু অসমৰ 5 লাখ পৰিয়ালে আজিৰ দিনটোতে লাভ কৰিলে গৃহ নিৰ্মাণৰ বাবে প্ৰথমটো কিস্তিৰ ধন প্ৰধানমন্ত্রী আবাস যোজনাৰ অধীনত আজি ধন মুকলি কৰি দিয়া হল হিতাধিকাৰীৰ বাবে আৰু এই বুলিও জনাইছে যে নতুনকৈ 8 লাখ লোকক দিয়া হ'ব বিনামূলীয়া ঘৰ প্ৰধানমন্ত্রী আবাস যোজনাৰ অধীনত এই 8 লাখ লোক নতুনকৈ উপকৃত হ'ব আৰু লগতে জনাইছে যে মাইক্ৰো ফাইনেন্সৰ ঋণ ৰেহাইৰ দ্বিতীয় পৰ্যায়ৰ প্ৰক্ৰিয়া আগষ্ট মাহৰ পৰা আৰম্ভ হ'ব আৰু মন্তব্য কৰিছে যে 1 লাখ চাকৰিৰ ভিতৰত 30000 চৰকাৰী চাকৰি ইতিমধ্যে প্ৰদান কৰিছে চৰকাৰে আৰু এই বুলিও জনাইছে যে এটকাও নিদিয়াকৈ দৰিদ্ৰ পৰিয়ালৰ বহুতো লোকে পাইছে এই চাকৰি আৰু ইপিনে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিও অতি শীঘ্ৰে মুকলি কৰিব চৰকাৰে আৰু এইসমূহ চাকৰিৰ বাবে আবেদনৰ অন্তিমটো দিন হৈছে 7 জুন এইবাৰো এটকাও নিদিয়াকৈ এই 26000 চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব আৰু ইপিনে আমগুৰিত নিৰ্মাণ কৰা হ'ব 100 বিছনাযুক্ত চিকিৎসালয় আৰু এই মুহূৰ্তত লৈহিছো সকলোতকৈ এটা ডাঙৰ খবৰ ডিমা হাছাওলৈ ৰাজ্য চৰকাৰে প্ৰদান কৰিছে 50 কোটি টকা এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ বান ভূমিস্খলনত বিধ্বস্ত হৈ যোৱা ডিমা হাছাওলৈ আজি 50 কোটি টকাৰ পেকেজ ঘোষণা কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ৰাজ্য চৰকাৰে তাৎক্ষণিকভাৱে মুকলি কৰিছে এই বৃহৎ পেকেজ আৰু গৃহ নিৰ্মাণৰ বাবে ক্ষতিগ্ৰস্ত পৰিয়াললৈ 2 লাখ টকাৰ সাহায্য আৰু ইপিনে ভূমিস্খলনত ক্ষতিগ্ৰস্ত পথ নিৰ্মাণৰ বাবে 30 কোটি টকা ঘোষণা আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত এই বৃহৎ ঘোষণা কৰে
আৰু এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ জিটু নিউজ অসমৰ প্ৰতিগৰাকী ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজনীয় আপুনিও সন্তানৰ ফটো আপলোড কৰে নেকি সামাজিক মাধ্যমত অৰ্থাৎ ছ'চিয়েল মিডিয়াত আপুনি আপোনাৰ সন্তানৰ ফটো ফেচবুক হোৱাটছএপ ইনষ্টাগ্ৰাম বা টুইটাৰত আপোনাৰ সন্তানৰ ফটো যদি শ্বেয়াৰ কৰি আছে তেন্তে এতিয়াৰে পৰা সাৱধান এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ সন্তানৰ ফটো সামাজিক মাধ্যমত আপলোড কৰাৰ আগতে আপুনি সাৱধান হওক আজি ইয়াকে লৈ অসম আৰক্ষীয়ে সকীয়াই দিলে প্ৰতিগৰাকী অভিভাৱকক আৰু এতিয়া মন কৰিব যে সন্তানৰ ফটো আপলোড কৰাৰ আগতে পৰীক্ষা কৰিবলৈ ক'লে অসম আৰক্ষীয়ে যদি আপোনাৰ সন্তানৰ ফটো ফেচবুক টুইটাৰ বা ইনষ্টাগ্ৰামত আপলোড কৰিছে তেন্তে তাৰ আগমুহূৰ্তত অসম আৰক্ষীয়ে পৰীক্ষা কৰিবলৈ ক'লে আপোনাৰ সন্তানৰ ফটো আৰু ইপিনে পুনৰবাৰ মন কৰিব যে ঘৰৰ ঠিকনা বা বিদ্যালয়ৰ তথ্য জানিব পৰা কোনো ফটো আপলোড নকৰিবলৈ অনুৰোধ জনালে আজি আৰক্ষীয়ে কোনো সংবেদনশীল তথ্য ৰাজহুৱা নকৰিব অন্যথা পৰিণাম গুৰুতৰ হ'ব পাৰে বুলি আজি সকীয়নি দিলে অসম আৰক্ষীয়ে আজি অসম আৰক্ষীয়ে টুইটাৰত পোষ্ট কৰি জনাইছে যে ডিজিটেল তথা অন্যান্য মাধ্যমত ইণ্টাৰনেট ব্যৱহাৰৰ ক্ষেত্ৰত অত্যধিক সচেতনতা অৱলম্বন কৰক আপোনাৰ সন্তানৰ বিষয়ে অজ্ঞাতভাৱে সংবেদনশীল তথ্য শ্বেয়াৰ কৰাৰ পৰিণাম অতি গুৰুতৰ হ'ব পাৰে আপুনি পোষ্ট কৰাৰ পূৰ্বে চিন্তা কৰক আৰু তাৰ পিছত দ্বিতীয়টো পোষ্ট শ্বেয়াৰ কৰিছে আপুনি পোষ্ট কৰাৰ আগতে চিন্তা কৰক ছবিখন পোষ্ট কৰাৰ পূৰ্বে এক ছেকেণ্ড নিৰীক্ষণ কৰক নিশ্চিত কৰক যাতে আপুনি কোনো ব্যক্তিগত বিৱৰণ যেনে ঘৰৰ ঠিকনা বা তেওঁলোকৰ বিদ্যালয়ৰ নাম প্ৰকাশ নকৰে আপোনাৰ সন্তানৰ ফটো ফেচবুকত যদি শ্বেয়াৰ কৰিছে তেন্তে ঘৰৰ ঠিকনা বা স্কুলৰ ঠিকনা আপুনি যাতে শ্বেয়াৰ নকৰে যাতে প্ৰকাশ নকৰে তাকে লৈ আজি অসম আৰক্ষীয়ে এই বিষয়ক লৈ সকীয়নি দিছে আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ এই বাতৰিটো ৰাজ্যখনৰ প্ৰতিজন ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজনীয় কিয়নো এই মুহূৰ্তত এছ বি আইৰ ফালৰ পৰা এক বিশেষ জাননী আহিছে জাননীত জনাইছে যদি ফোন ৰিচিভ কৰে তেন্তে আপোনাৰ একাউণ্টৰ টকা নিমিষতে খালী হৈ পৰিব এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দুটা নম্বৰৰ পৰা আপোনাৰ মোবাইলত যদি ফোন আহে তেন্তে আপুনি ৰিচিভ নকৰিব যদি ফোন ৰিচিভ কৰে তেন্তে আপোনাৰ একাউণ্টৰ টকা নিমিষতে শেষ হৈ পৰিব এই মুহূৰ্তত এছ বি আইৰ তৰফৰ পৰা জাৰি কৰা হৈছে বিশেষ জাননী আৰু এতিয়া আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে এই দুটা নম্বৰৰ পৰা যদি আপোনাৰ মোবাইলত ফোন আহে তেন্তে আপুনি ভুলতেও ৰিচিভ নকৰিব যদি ৰিচিভ কৰিছে তেন্তে আপোনাৰ একাউণ্টত যিখিনি টকা আছে গোটেইখিনি নিমিষতে নাইকিয়া হৈ পৰিব প্ৰথমটো ফোন নম্বৰ 8294710946 7362951973 এই দুটা নম্বৰ আপোনালোকে ছেভ কৰি ৰাখক যদি কেতিয়াবা ফোন আহে তেন্তে আপোনালোকে ভুলতেও ৰিচিভ নকৰিব